नमस्कार स्टुडिओ मैं नेत्रजित बरा ছয়গাঁও কংগ্ৰেছৰ বিধায়ক ৰকিবউদ্দিন আহমেদ খিলঞ্জীয়া নহয় হয়তো কংগ্ৰেছ ত্যাগী দুলু আহমেদে এই বিস্ফোৰক মন্তব্য কৰিছে আমি এই মুহূৰ্তত খবৰ জনাইছো খিলঞ্জীয়া নহয় ছয়গাঁৱৰ বিধায়ক ৰকিবউদ্দিন আহমেদ কংগ্ৰেছ ত্যাগী দুলু আহমেদৰ বিস্ফোৰক মন্তব্য আগন্তুক নিৰ্বাচনত উৎখাত হ'ব ৰকিবউদ্দিন আহমেদ অসমৰী বিহাৰলৈ যাব লাগিব ৰকিবউদ্দিন এ গুৰুত্বপূৰ্ণ খবৰ আমি এই মুহূৰ্তত জনাই আছো কংগ্ৰেছৰ ছয়গাঁৱৰ বিধায়ক ৰকিবউদ্দিন আহমেদ খিলঞ্জীয়া নহয় বুলি এক বিস্ফোৰক মন্তব্য কৰিছে হয়তো কংগ্ৰেছ ত্যাগী দুলু আহমেদ আৰু দুলু আহমেদে এই মন্তব্য কৰিছে অসমৰী বিহাৰলৈ যাব লাগিব ৰকিবউদ্দিন আহমেদ এই মন্তব্য কৰা পৰিলক্ষিত হৈছে দুলু আহমেদৰ মন্তব্য এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে ছয়গাঁও ৰকিবউদ্দিন আহমেদ সন্দৰ্ভত কি মন্তব্য আগবঢ়াইছিল দুলু আহমেদে এই মুহূৰ্তত দুলু আহমেদৰ মন্তব্য আগবঢ়াইছে চাৰিদিন আগে দেখাম আৰু এবাৰ ছয়গাঁও সমষ্টিৰ ৰাইজৰ লগত লগ লাগি ৰকিবউদ্দিন আহমেদ চিৰদিনৰ বাবে ইয়াৰ পৰা উৎখাত হ'ব আৰু বিহাৰলৈ যাব লগা হ'ব তেখেত অৰিজিনেল বিহাৰৰ আপোনালোকে ভুল বুজিব স্থানীয় নহয় কোনো অসমীয়া খিলঞ্জীয়াও নহয় তেখেতৰ পিতৃৰ পৰিচয়টো চালে গম পাব গতিকে ছয়গাঁওবাসী ৰাইজে বহিৰাগত মানুহক বিদায় দিব চিৰদিনৰ বাবে আৰু এইবিলাক বাবা চুনু বেটা মুনু এইবিলাক আৰু ভাষা নুশুনে আৰু ছয়গাঁওবাসীয়ে চাৰিদিন আগে দেখাম আৰু এইবাৰ ছয়গাঁও সমষ্টিৰ ৰাইজৰ লগত লগ লাগি ৰকিবউদ্দিন আহমেদ চিৰদিনৰ বাবে ইয়াৰ পৰা উৎখাত হ'ব আৰু বিহাৰলৈ যাব লগা হ'ব তেখেত অৰিজিনেল বিহাৰৰ আপোনালোকে ভুল বুজিব স্থানীয় নহয় কোনো অসমীয়া খিলঞ্জীয়াও নহয় তেখেতৰ পিতৃৰ পৰিচয়টো চালে গম পাব গতিকে ছয়গাঁওবাসী ৰাইজে বহিৰাগত মানুহক বিদায় দিব চিৰদিনৰ বাবে আৰু এইবিলাক বাবা চুনু বেটা মুনু এইবিলাক আৰু ভাষা নুশুনে আৰু ছয়গাঁওবাসীয়ে চাৰিদিন আগে দেখাম আৰু